ফলে হল ছাগলীর পেটু ছাগলীর পেটু ছাগলীর পেটু এফলে হল ওটিঙা দি গাহৰি মাংখ বনাইছে তেখেতে ড্রাই ফ্রাই এটো লিভার মটন লিভার এফলে আছে মটন লিভার গাইস মজা টেস্টি এই মজা পুরা খালো পুরা খালা না নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্যতা আজি আকৌ বিন্দাস এটা ফুড ব্লগলে তো আজি আকৌ আপোনালোকলৈ লৈ আনিছো এখন ধুনীয়া থলুৱা আপোনালোকে তাত পাব মাছ মাংস কণী আৰু ধৰক ছাগলী সুস্তা লিভাৰ ফ্ৰাই ছাগলী লিভাৰ তাৰপিছত পৰ্ক ড্ৰাই মানে তেনেকুৱা বিভিন্ন ৰকমৰ কিছুমান থলুৱা খাদ্য খাবলৈ আহিছো এতিয়া মই সেই হোটেলখনৰ নাম কৈ দিছোঁ আপোনালোকে দেখিছে এইখন হৈছে ফুকন হোটেল দেখিছেনে এই ফুকন হোটেলত আহিছোঁ এতিয়া মই ভালকৈ আপোনাৰ লোকেশ্যনটো কৈ দিছোঁ এই লোকেশ্যনটো হৈছে ফুলবাগান দেখিছেনে এইটো বাছ ষ্টপ হয় তাৰমানে আৰু ওচৰতে আছে পি ডব্লিউ ডি অফিচটো এইটো হ'ল পি ডব্লিউ ডি অফিচটো ফুলবাগানৰ আৰু আৰু এইফালে আছে আপোনাৰ গুৰু নানক টেম্পলটো ঠিক আছে তো এয়া দেখিছে ফুকন হোটেল ধুনীয়াছে এ টি ৰোড ডিব্ৰুগড় আৰু ইয়াত ধুনীয়াকৈ দিয়া আছে চিকেন চিকেন চাওমিনৰ পৰা ৰোল চব এ টু জেড পোৱা যায় ৰুটি থালি ৰাইচ থালি ফিচ কাৰী এগ কাৰী ধুনীয়াকৈ দিয়া আছে মটন কাৰী ইয়াত ধুনীয়াকৈ দিয়া আছে এতিয়া এইখন হৈছে ফুকন হোটেলখন দেখিছে এতিয়া ধুনীয়াকৈ ভিতৰত আমি সোমাই যাম তো গাইছ এয়াই হৈছে ফুকন হোটেল ৱাও তো আপোনালোকে ইয়াত ধৰ চব পাব ভিতৰতে এইফালে স্প্ৰাইট চিস্প্ৰাইট চব আছে এইফালে ধুনীয়াকৈ আৰু ধুনীয়া এনি টাইম মানুহ ভিৰ হৈয়ে থাকে গাইছ দেখিছেনে ধুনীয়াকৈ ইয়াত মানুহ ভিৰ হৈয়ে থাকে মজা গাইছ তো গাইছ এইফালে আছে আমাৰ ফুকন হোটেলৰ অ'নাৰজন দাদা নমস্কাৰ দেই নমস্কাৰ অ'কে দাদা এই আপোনালোকৰ এই হোটেলখন কিমান বছৰ হ'ল খোলা আমাৰ প্ৰায় 65 ইয়াৰ্ছ ইমান পুৰণি হোটেল অ' মাই গড মই লাষ্ট ভিডিঅ' বনাইছিলোঁ ৰামাই হোটেলখন 53 ইয়াৰ্ছ তাহলে আপোনালোকৰ আৰু বেছি অ' বঢ়িয়া বঢ়িয়া তো আপোনালোকৰ দাদা ইয়াত কি কি খাদ্য পোৱা যায় থলুৱা ভিতৰত আৰু চিকেন মটন পৰ্ক আৰু থালি আৰু আপোনাৰ ফাষ্ট ফুড আইটেম চব পোৱা যায় ন অ'কে কোনটো আইটেম বেছি চলে ইয়াত আমাৰ ইয়াত পৰ্ক চলে বেছি আৰু আপোনাৰ এনেই ভাত বাকী চবেই চলে মানে ধৰি লওক আপোনাৰ পৰ্কটোৱে অলপ বেছি চলে অ'কে আৰু বিশেষকৈ সুস্বাদু তো এইফালে আহি গ'ল আমাৰ চব্জি বেঙেনা ফ্ৰাই আলু পিটিকা বঢ়িয়া বঢ়িয়া আপোনালোকে চব কম বাৰু আৰু এইফালে ধুনীয়াকৈ এইফালে চব্জি দাইল আৰু কিবা কিবি আছে মই কম বাৰু আৰু তো এইফালে গাইছ মাছ মজা ডাঙৰ ডাঙৰ মাছ সুন্দৰ আৰু এইফালে আমাৰ অৰ্ডাৰে আনি আছে দাদা কি আনিছে এইফালে আছে মটন লিভাৰ গাইছ মজা আৰু এইফালে চিকেন চিকেন কাৰী বঢ়িয়া বঢ়িয়া তো গাইছ এইফালে আমাৰ পূৰা খানা আহি গ'ল এতিয়া মই আপোনালোকক ইয়াত কৈছোঁ কি কি আছে এইফালে চিকেন কাৰী এইফালে হ'ল ছাগলীৰ পেটু ছাগলীৰ পেটু এইফালে হ'ল ঔটেঙা দি গাহৰি মাংস বনাইছে তেখেতে ড্ৰাই ফ্ৰাই তো এইফালে গাহৰি মাংস এটা কাৰী আৰু এইফালে হ'ল মটন লিভাৰ ফ্ৰাই মজা এইফালে হ'ল এই লোকেল মাছ নেকি লোকেল মাছ কুহি মাছ অ'কে এইফালে কুহি মাছ সৰিয়হ দি বনাইছে মজা লাগিছে আৰু এইফালে হৈছে আমাৰ যোনটো থালিটো অসমীয়া যোনটো আছামিজ যোনটো থালি দেখিছেনে গাইছ কি ধুনীয়াকৈ এইফালে ভাত আছে চাটনি আছে বেঙেনা ফ্ৰাই দাইল আলু পিটিকা এইফালে চব্জি এটা চব্জি কাৰী হয় এইফালে চব্জি এটা আছে এইফালে বেঙেনা পিটিকা এইফালে কচু ৱাও গাইছ দেখিছেনে কি ধুনীয়া এই থালি মাত্ৰ 60 টকাত আপোনালোকে পেট ভৰাই খাব পাৰিব গাইছ তো গাইছ এইফালে আমাৰ পূৰা খানা ৰেডি হ'ল মই আপোনালোকক অলপ আগতে ক'লোঁ যে ইয়াত কি কি বনাইছে ইয়াৰ ধুনীয়াকৈ ইয়াত থলুৱা খাদ্যটো খাওঁ নহয় জানো তো এইফালে ভাত ধুনীয়াকৈ এটা চাইড কৰি দিওঁ ভাজিখিনি ৱাও এইফালে বেঙেনা ফ্ৰাই বুজা তো এতিয়া মই ফাৰ্ষ্ট ষ্টাৰ্ট দিওঁ ইয়াৰ মেইন হ'ল দাইলৰ পৰা ষ্টাৰ্ট দিওঁ ন তো গাইছ এয়া দাইল প্ৰথম দাইলৰ পৰা ষ্টাৰ্ট দিছোঁ এয়া দাইলকণ নৰ্মেলি বইল দাইল টাইপৰ হৈছে ঠিকে হৈছে একদম তো গাইছ এতিয়া আকৌ খাব লৈছোঁ ঔটেঙা দি গাহৰি বনাইছে তেখেতসকলে ভাল লাগিছে ইয়াত দেখিছে গাহৰি কিমান ডাঙৰ ডাঙৰ পিচ মজা আৰু ধুনীয়াকৈ ইয়াৰ ঔটেঙা পিচো লৈ লৈছোঁ ইয়াত দেখিছে ঔটেঙা দি গাহৰি
ধুনিয়াকে যেটো ড্রাই হৈছে এ ওটেকাটো প্রথম খাজো ওটেকাটো মিঠা আছে মজা আৰু কিয়া মেইন গাহৰি পিস ওয়াও সুন্দর বহুত ধুনিয়া সফট ওটেন আপোনাৰ ফেভাৰটো পাইছো গাৱৰে খালকা মছলা দিছে জনা তেনেকৈ নাই সুন্দৰ ধুনীয়া টেষ্টি একদম চফ্ট হৈছে পিচটো সুন্দৰ তো গাইছ এতিয়া আকৌ খাব লৈছোঁ এই চিকেন কাৰী অলপ মছলা টাইপৰ পাইছোঁ ধুনীয়াকৈ ইয়াৰ ধুনীয়াকৈ ইয়াৰ পিচ লৈ লওঁ চিকেন কাৰী আৰু অকণমান গ্ৰেভি লৈ ভাত লগত খাবলৈ কাৰণে বাছ আৰু এইফালে ধুনীয়াকৈ সানি লওঁ চিকেন কাৰী ভাল হৈছে অলপ মছলাৰ ফ্লেভাৰটো পাইছোঁ মছলা দেখিলে দিছে ৰেড চিলি পাউডাৰটো দিছে টেষ্ট পাইছোঁ ঠিকে আছে আৰু ধুনীয়া পিচ এটা ব্ৰইলাৰ মাংস পিচ বহুত চফ্ট হৈছে ভাল লাগিছে সুন্দৰকৈ খালি ব্ৰইলাৰ মাংস যোনটো কাৰীটো অকণ মছলা পাইছোঁ মছলা থাকিবই লাগিব যিহেতু চিকেন কাৰী হয় সুন্দৰ হৈছে মজা তো গাইছ এতিয়া আকৌ খাব লৈছোঁ এফালে হ'ল মাটন লিভাৰ ফ্ৰাই দেখিছেনে গাইছ ধুনীয়াকৈ কি ধুনীয়াকৈ লিভাৰ ফ্ৰাই কৰিছে তেখেতসকলে ৱাও অকণমান গ্ৰেভি অকণ ইয়াৰো লৈ লওঁ এইটো ড্ৰাই হয় একচুৱেলি তো এইফালে মাটন লিভাৰ ফ্ৰাই ধুনীয়া পিঁয়াজ পিঁয়াজ চাগে তেখেতসকলে বেছি দিছে নেকি ধুনীয়াকৈ মিঠা ফ্লেভাৰ এটা পাইছোঁ আৰু হালকা মছলা পাইছোঁ দিবই লাগিব কাৰণ ছাগলী মাংসত মছলা দিলে ভাল নালাগিব ধুনীয়া হৈছে গাইছ আল্টিমেট আৰু ইয়াতে দেখিছে ধুনীয়াকৈ এই গ্ৰেভি অকণ ভাত লগাই ধুনীয়াকৈ ৱাও গ্ৰেভিখন গাইছ কি ক'ম আৰু গেল খুচ হৈ গৈছে মানে ধুনীয়া হৈছে সুন্দৰ তো গাইছ এতিয়া খাব লৈছোঁ ছাগলীৰ পেটু গাইছ দেখিছেনে সৰু সৰু পিচ কৰিছে তেখেতসকলে ছাগলীৰ পেটু এইফালে ছাগলীৰ পেটু তো বিশেষকৈ ফুকন হোটেল একচুৱেলি ক'ব গ'লে ছাগলীৰ পেটুৰ কাৰণে ফেমাছ আৰু লিভাৰ ফ্ৰাই আৰু পৰ্ক এই তিনিটাৰ কাৰণে তো ধুনীয়াকৈ এতিয়া এইফালে ছাগলী পেটু লৈ লৈছোঁ এই দেখিছেনে ৱাও একদম চফ্ট হৈছে সাধাৰণতে ছাগলীৰ পেটু সাধাৰণতে বহুত টান হয় একদম চুবাই থাকিব লাগে চুবাই থাকিব লাগে ইয়াত একদম চফ্ট ধুনীয়াকৈ দুবাৰ তিনিবাৰ চুবালে ধুনীয়াকৈ আপোনালোকে গিলিব পাৰিব আৰু খুব মছলা পাতি কম পৰিমাণ ইউজ কৰিছে ভাল লাগিছে সেইটো ভাল লাগিছে ৱাও এয়া চাওক জলকীয়া সুন্দৰ সঁচাকৈ ছাগলী পেটু সঁচাকৈ বহুত ধুনীয়া হৈছে দহৰ ভিতৰত দহ দিছোঁ মজা তো গাইছ এতিয়া সবচে মোৰ যোনটো সবচে মই বেছি ভাল পাওঁ সেইটো হ'ল পৰ্ক কাৰী তো ধুনীয়াকৈ পৰ্ক কাৰী মই খাব লৈছোঁ আৰু বিশেষকৈ সেনেকুৱা চাল মাংসটো আৰু মজা লাগে মোৰ তো ধুনীয়াকৈ গ্ৰেভি অকণ লৈ লওঁ মজা আৰু বিশেষকৈ গাহৰি মাংস গাইছ মেইন সুন্দৰ গাইছ সুন্দৰ গাইছ বহুত ধুনীয়া চফ্ট হৈছে পিচটো আৰু কেনেকৈ মছলা পাতি ইউজ কৰা নাই বিশেষকৈ এই চিকেনত যিমান মছলা পাতি পাইছোঁ বাকীকেইটা তেনেকৈ মছলা পোৱাই নাই খুব কম পৰিমাণে তেখেতসকলে দিছে ভাল লাগিছে সুন্দৰ আৰু এতিয়া গ্ৰেভিকণ গাহৰি মাংস যোনটো কাৰীটো গ্ৰেভিকণ কি কম গাইছ মজা লাগিছে তো গাইছ এতিয়া খাব লৈছোঁ এই মাছৰ কাৰীটো সৰিয়হ দি বনাইছে দেখিছেনে কি ধুনীয়া ডাঙৰ মাছ এপিচ দিছে এইফালে ধুনীয়াকৈ আৰু এইফালে মাছ এপিচ ধুনীয়াকৈ লৈ লৈছোঁ ৱাও আৰু গ্ৰেভিকণ প্ৰথমতে খাই লওঁ কাৰণ সৰিয়হ দি বনাইছে যে আৰু তেখেতসকলে সৰিয়হকণ বৰ ধুনীয়াকৈ পিচিছে গাইছ সৰিয়হ সৰিয়হ মাছৰ তৰকাৰীখন ভাল হৈছে খালি অকণমান শ্লাইট অকণমান নিমখ পাইছোঁ একো নাই হৈ যাব ঠিক ঠাক হৈছে এইফালে মাছৰ পিচ এটা এইফালে মাছ
লোকেল মাছ যে পুরা মিঠা আছে সুন্দর মাছ কোন ভাল আছে মজা তো এতিয়া বিকে সবজি কোন আছে সবজি কোন অপন কইদু এইকে আলু পিটিকা মো ফেভারিট হয় তা এফালে আছে নরমাল তা সবজি আছে রঙলাউটি বনাইছে নাকি সাকে ঠিকঠাক তা এফালে কচু কচু সুন্দর আর বিশেষকে মই বেঙেনা নাখাওঁ এখানে লাইক হওয়া বাকিটা বহুত ধুনীয়া আছে বিশেষকৈ এটা মই গোটেইখিনি বস্তু খোৱা হৈ গ'ল এটা সবতছে মই আপোনাক কৈছোঁ ইয়াৰ কোনটা আইটেমছ বেছি ভাল হৈছে এইফালে হৈছে এক নম্বৰত মই দিছোঁ এইটো যোনটো ঔটেঙা দি গাহৰি মাংস বনাইছে বহুত আল্টিমেট হৈছে ধুনীয়া হৈছে আৰু এইফালে পৰ্ক কাৰীটো বহুত ভাল হৈছে আৰু এইফালেতো ক'বলৈ ছাগলী পেটুটো গাইজ খুব মজা হ'ব আৰু এইফালে ড্ৰাই ফ্ৰাই সুন্দৰ তো এইকেইটা গাইজ আপোনালোকে খাব আহিব আৰু আপোনালোকে কেতিয়াও নিৰাশা নহয় বহুত ধুনীয়া বনাইছে ধুনীয়াকৈ খাব পাৰিব মজা তো আপোনালোকক আকৌ লগ পাই আছোঁ তো গাইজ মইতো খালোঁ মই বহুত টেষ্টি পালোঁ এতিয়া বিশেষকৈ মোৰ গুৰু ধ্ৰুৱজ্যোতি কলিতা আছে মোৰ ওচৰত এতিয়া ধ্ৰুৱ কৰিম কেনেকুৱা পাইছে ধ্ৰুৱ কেনেকুৱা আপোনাক খাই কোৱা বঢ়িয়া বঢ়িয়া খানা ফুকন হোটেলত খাইব ওলালো বহুত ধুনীয়া বনাইছে টেষ্টি বনাইছে তেখেতসকলে আৰু বিশেষকে মানে কি কম আৰু মানে বিশেষকৈ যোনটো লিভাৰ ফ্ৰাইটো ছাগলী মাংস যোনটো লিভাৰ ফ্ৰাইটো বহুত ধুনীয়া হৈছে আকৌ ছাগলী মাংস যোনটো পেটুটো বনাইছে বহুত ধুনীয়া টেষ্টি বনাইছে গাহৰি মাংস আল্টিমেট বহুত ধুনীয়া বনাইছে আপোনালোকে প্লিজ ফুকন হোটেলে আহক ইয়াত ভিজিট কৰক আৰু ধুনীয়া ইয়াৰ ইয়াৰ যোন থলুৱা খাদ্যটো খাই চাওক মজা হ'ব কেতিয়া আপোনালোকে নিৰাশা নহয় আকৌ ধুনীয়া ধুনীয়া এনেকুৱা ফুড ব্লগ লৈ আহি থাকিম যদিহে ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকে বজাব নাপাহৰিব তো আজিলৈ ইমানতে বাই।